वेलकम बेक टू माय यूट्यूब चेनेल जुगल ब्लॉग्स लो अपना लोगों को कोलो के स्वागतम जनेशु आरु आहोक आजीर वीडियो तुम आरंभ हो करो हे फ्रेंड्स आजी मैं गोया सो एकन पार्क देखा बोले आरु जितु किड्स अवार्ड बने चिलो हे क्लिप तो मैं आगोटे दिदिम बारु आरु जिकिनी वीडियो माने मैं पार्क खनत गय बनाम हेखिनी वीडियो ए क्लिप तो पिसते पाई जाबो तो देरी नकरे वीडियो तो मोर हेखलोगे साइड हो आही पालो एखन तो आहोक पार्क खन देखाओ ভাল কই এইখনে পার্ক তো আমি কিপখন খুলি লাগে নাকি চাও কি আছে তো পার্কখনত বহাগে নুকা বহা সিস্টেম রাখিছে তার পিছত এটা দুটা নহয় প্রত্যেকটো লাইনত চারিটা কে দিয়া হৈছে তার পিছত ইয়াতে আছে কোন জঙ্গল হৈছে বাৰু তো আহক আজিৰ ভিডিঅটোত আমি কিছুমান কি দেখাব পাৰো বাৰু তো ইয়াতে মানে সৰু লৰা ছোৱালী খেলিব পাৰে তাৰ পিছত ঝুলনা আছিল বাৰু এইটো চাওক জুম কৰিছো ঝুলনাত এতিয়া বাৰু ঝুলনা দুখন নাই তো এনেকুৱা আৰু আছে আৰু পাৰ্কখনত কিছুমান ফুলৰ গছ আছে তাৰ পিছত কিছুমান মানে আছে এতিয়া বাৰু জঙ্গল হৈ আছে আৰু কেইদিনমান পিছত বাৰু জঙ্গলখিনি চাফা কৰিব এতিয়া আকৌ মই এটা ব্লগ বনাই কিনে আপোনালোকক দেখাম বাৰু তো ফ্ৰেণ্ডস ভিডিঅটো চাই আপোনালোকে কেনেকুৱা পালে প্লিজ প্লিজ কমেণ্ট কৰি জনাব আৰু ভিডিঅটো চাগে ইমান ভালকৈ বনাব পৰা নাই কাৰণ নতুন নতুন মই শিকি আছো আৰু যদি আপোনালোকৰ কিবা এটা ভাল লাগিছে ভিডিঅটো চাই কিনে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু মোৰ চেনেলত যদি আপোনালোকে প্লিজ নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাষত থকা বেল আইকনটি দবাই দিবলৈ নাপাহৰিব তো আজিলৈ আছিল এইখিনিয়ে লগ পাম এটা নতুন ভিডিঅ লৈ নতুন জাগালৈ তো কিল দেন টাটা বাই বাই আৰু প্লিজ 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 ছাবস্ক্রাইব কৰি দিবচোন।